মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখন হৈছে বাক্সা ডিষ্ট্ৰিক্টৰ 2022-23 চনৰ ক্লাছ টেনৰ প্ৰি বৰ্ড এক্সামৰ জেনেৰেল ছায়েন্সৰ কুৱেশ্যন পেপাৰ। কেনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰ আহিছিলে তোমালোকে ইয়াত চাব পাৰিবা, ভালদৰে তোমালোকে চাই যোৱা। এম চি কিউ টাইপ কুৱেশ্যন আহিছিলে 20টা। ইয়াৰ পৰা তোমালোকৰ মেট্ৰিক পৰীক্ষাতো বহুকেইটা কুৱেশ্যন কমন পৰিব, গতিকে ভালদৰে প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰে কুৱেশ্যন পেপাৰবিলাক কালেক্ট কৰি কুৱেশ্যন আনচাৰসমূহ কৰিবলৈ চেষ্টা কৰিবা। যদিহে এতিয়া তোমালোকক কুৱেশ্যন পেপাৰসমূহ লাগে, ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ দিয়া আছে, তাত মেছেজ কৰিলে কুৱেশ্যন পেপাৰবিলাক পাই যাবা। আৰু ফেচবুক পেজতো পাবা, ডেছক্ৰিপশ্যনতে লিংকসমূহ দি থোৱা আছে। আমাৰ ফেচবুক পেজটো যদি এতিয়ালৈকে লাইক কৰি দিয়া নাই, লাইক কৰি দিবা, তাতো কুৱেশ্যন পেপাৰসমূহ দি থকা হয়। ফেচবুক পেজটো লাইক কৰি দিবলৈ একেবাৰেই নাপাহৰিবা, লিংকসমূহ ডেছক্ৰিপশ্যনতে পাবা। ইয়াৰ আগত আমি নগাঁও আৰু বৰপেটা ডিষ্ট্ৰিক্টৰ কেইখনমান কুৱেশ্যন পেপাৰৰ উত্তৰ আমি কৰি দিছিলোঁ। ডেছক্ৰিপশ্যনত ক্লাছ টেন প্ৰি বৰ্ড এক্সাম বুলি প্লে'লিষ্ট পাবা, লিখা আছে তাত, তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা। এই কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে তোমালোকে অলপমান হ'লেও আভাস পাবা। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰেই নাপাহৰিবা।